এইটো ভিডিঅ'ত আজি আলোচনা কৰিম এ পি এছ চি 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 ই এক্সামত মুঠ কিমান নম্বৰ থাকে বা আপুনি মুঠ কিমান নম্বৰৰ এক্সাম দিব লাগিব প্ৰথমৰ পৰা শেষলৈকে আৰু আমি চাম কিমান মাৰ্কছ পালে আপোনাৰ চাকৰি হ'ব বা আপুনি এক্সামটো পাছ কৰিব ঠিক আছে আৰু আমি চাম ফাইনেল মেৰিট লিষ্টত কি কি মাৰ্কছ যোগ হয় ফাইনেল মেৰিট লিষ্ট মানে ফাইনেল ৰিজাল্টত কোনটো কোনটো এক্সামৰ মাৰ্কছবিলাক যোগ হয় ঠিক আছে ইয়াতে বহুতটা একজাম আপুনি দিব লাগিব আৰু ইয়াতে যে আমি চাম কিমান মাৰ্কচ পালে আপুনি চাকৰি পাব পাছ কৰিব ইয়াতে জেনেৰেলৰ কাৰণে অলপ বেলেগ অ' বি চিৰ কাৰণে এছ চিৰ কাৰণে সকলো কাৰণে অলপ বেলেগ বেলেগ হয় সেইখিনি আপোনাক দেখাই দিম ঠিক আছে এতিয়া আমি প্ৰথমতে চাই লওঁ এ পি এছ চিত মুঠ কিমান নম্বৰ থাকে এতিয়া প্ৰথমতে আমি চাম প্ৰিলিমছৰ প্ৰিলিমছত থাকে দুখন পেপাৰ পেপাৰ ওৱান আৰু পেপাৰ টু পেপাৰ ওৱানত থাকে দুইশ নম্বৰ পেপাৰ টুত থাকে দুশ নম্বৰ ট'টেল কিমান হ'ল চাৰিশ ঠিক আছে প্ৰিলিমছত চাৰিশ নম্বৰ তাৰপিছত মেইনছত থাকে আঠখন পেপাৰ প্ৰত্যেকখনতে কিমানকৈ থাকে দুইশ পঞ্চাছখিনি ঠিক আছে ইয়াৰে পেপাৰ চেভেন আৰু পেপাৰ এইটখন হ'ল আপুনি যিখন অপচনেল ছাবজেক্ট ল'ব এ পি এছ চি একজামত তাৰে পৰা এই দুখন পেপাৰ আহে পেপাৰ ছেভেন আৰু এইট ঠিক আছে মুঠতে এ পি এছ চি মেইনছত মেইনছত কিমানখন পেপাৰ থাকে আঠখন আঠখনত কিমান থাকে ট'টেল দুই হাজাৰ ঠিক আছে প্ৰিলিয়ামছত পাইছিলোঁ চাৰিশ নম্বৰ থাকে মেইনছত থাকে দুই হাজাৰ নম্বৰ তাৰপিছত ইণ্টাৰভিউ ইণ্টাৰভিউত থাকে দুইশ পঁচাত্তৰ নম্বৰ ঠিক আছে তাৰপিছত মেইনছৰ যেতিয়া আপুনি গোটেইকেইখন পেপাৰ দিব আঠখন তাৰপিছত এটা কোৱালিফাইং পেপাৰ বুলিও থাকে দুখন পেপাৰ থাকে ইংলিছ আৰু অসমীয়া তাৰে কাৰণে এতিয়া বৰ্তমান হাই কৰ্টত কেছ চলি আছে এই দুখন পেপাৰ হয়নে নহয় একো ঠিক নাই অহাবাৰৰ পৰা হ'বও পাৰে নহ'ব পাৰে কিন্তু হোৱা চাঞ্চটো বেছি আছে ঠিক আছে যদি হয় তেতিয়াহ'লে দুয়োখন পেপাৰতে কিমানকৈ থাকিব তিনিশকৈ নম্বৰ থাকিব ট'টেল থাকিব আপোনাৰ ছয়শ নম্বৰ ঠিক আছে এতিয়া আমি যদি চাওঁ মুঠ কিমান নম্বৰৰ এক্সাম আপুনি দিব লাগিব এ পি এছ চি গোটেই এক্সামটো কমপ্লিট কৰাৰ কাৰণে প্ৰথমৰ পৰা শেষলৈকে প্ৰি এমছ দিব লাগিব চাৰিশ নম্বৰৰ মেন্ছ দিব লাগিব দুই হাজাৰ নম্বৰৰ কোৱালিফাইং পেপাৰ থাকিব ছয়শ নম্বৰৰ ইণ্টাৰভিউ থাকিব দুইশ পঁচাত্তৰ মুঠ হ'ল তিনি হাজাৰ দুইশ পঁচাত্তৰ ঠিক আছে তিনি হাজাৰ দুইশ পঁচাত্তৰ নম্বৰৰ আপুনি এক্সাম দিব লাগিব কিন্তু ফাইনেল মেৰিট লিষ্টখন যিখন বনিব ফাইনেল ৰিজাল্ট এই তিনিশ চৰিত তিনি হাজাৰ দুইশ পঁচাত্তৰৰ পৰা নহয় সেইখিনি আপোনাক বুজাই দিম এতিয়া ফাইনেল মেৰিট লিষ্টখন ক'ৰ পৰা আহিব আপুনি মেইনছত যিমান নম্বৰ পাইছে আৰু ইণ্টাৰভিউত যিমান নম্বৰ পাইছে এই দুহটা নম্বৰ যোগ হ'ব ঠিক আছে মানে মেইনছত আছিল দুহেজাৰ নম্বৰ আৰু ইণ্টাৰমিডিয়েট আছিল দুইশ পঁচাত্তৰ মানে ট'টেল কিমান হ'ল দুই হাজাৰ দুইশ পঁচাত্তৰ দুই হাজাৰ দুইশ পঁচাত্তৰৰ ভিতৰত আপুনি যিমান নম্বৰ পাব সেই হিচাপে আপোনাৰ ফাইনেল ৰিজাল্টটো আহিব ফাইনেল মেৰিটখন বনিব ঠিক আছে এতিয়া কথাটো হ'ল প্ৰিলিমছ এণ্ড কোৱালিফাইং পেপাৰছ প্ৰিলিমছত যিমান নম্বৰ এক্সাম আছিল কোৱালিফাইঙত যিমান নম্বৰ এক্সাম আছিল সেই নম্বৰবিলাকত আপুনি পাছ কৰিব লাগিব সেই প্ৰিলিমছতো পাছ কৰিব লাগিব কোৱালিফাইং পেপাৰতো আপুনি পাছ কৰিব লাগিব কিন্তু ফাইনেল ৰিজাল্টত এই দুটাৰ মাৰ্কছবিলাক যোগ নহয় ঠিক আছে যোগ হ'ব কিহৰ মেইনছ আৰু ইণ্টাৰভিউৰ এতিয়া কাট অফ মাৰ্ক মানে আপুনি মিনিমাম কিমান পাব লাগিব এ পি এছ চিত দুই হাজাৰ দুইশ পঁচাত্তৰৰ ভিতৰত তেতিয়াহে আপোনাৰ চাকৰি হ'ব বা আপুনি পাছ কৰিব ঠিক আছে জেনেৰেলৰ কাৰণে যদি আমি চাওঁ এক হাজাৰৰ পৰা এক হাজাৰ পঞ্চাছ পাব লাগিব আপুনি দুই হাজাৰ দুইশ পঁচত্তৰৰ ভিতৰত ঠিক আছে প্ৰত্যেকবাৰে অলপ ইফাল সিফাল হ'ব পাৰে কিন্তু এক হাজাৰৰ পৰা এহাজাৰ পঞ্চাছৰ ভিতৰতে থাকে জেনেৰেলৰ কাৰণে মানে দুইশ দুহেজাৰ দুইশ পঁচাত্তৰ যদি আমি ইমানখিনি চাওঁ তেতিয়াহ'লে কিমান পাৰ্চেণ্ট আহিব ছয়চল্লিছ পাৰ্চেণ্ট আপুনি নম্বৰ পাব লাগিব ছয়চল্লিছ শতাংশ নম্বৰ পাব লাগিব জেনেৰেলৰ কাৰণে ঠিক আছে তেতিয়া আপুনি চাকৰি এটা পাব এ পি এছ চিৰ আণ্ডাৰত তাৰপিছত অ' বি চিৰ কাৰণে নশ আশীৰ পৰা এক হাজাৰ বিছৰ ভিতৰত আপুনি পাব লাগিব মানে তিয়াল্লিছ শতাংশ পাব লাগিব দুহেজাৰ দুইশ পঁচাত্তৰৰ ভিতৰত ঠিক আছে তেতিয়া আপোনাৰ চিলেকশ্যন হ'ব বা চাকৰি হ'ব আৰু যদি এছ চি এছ টিৰ চাওঁ তেতিয়াহ'লে নশ চল্লিছৰ পৰা নশ আশীৰ ভিতৰত পালে আপোনাৰ হৈ যাব মানে বিয়াল্লিছ শতাংশ নম্বৰ পালে হৈ যাব দুহেজাৰ দুইশ পঁচত্তৰৰ ভিতৰত ঠিক আছে এতিয়া আপোনাৰ এটা ডাউট হ'ব পাৰে যে মেইনছৰ ৰিজাল্ট ক'ৰ পৰা আহে মেইনছত কিছুমান মেইনছত যে আঠখন পে আঠখন পেপাৰ থাকে তাতে আপুনি গোটেইখন পেপাৰতে প্ৰত্যেকখনতে দহ পাৰ্চেণ্টকৈ হ'লেও নম্বৰ পাব লাগিব কমচে কম টেন পাৰ্চেণ্ট মাৰ্কচ আপুনি পাব লাগিব ঠিক আছে আৰু এ পি এছ চিয়ে ধৰি দিয়ে এটা নম্বৰ ফৰ্টি নাইন পাৰ্চেণ্ট নে থাৰ্টি নাইন পাৰ্চেণ্ট কিবা এটা ধৰিলে প্ৰত্যেকবাৰে অলপ বেলেগ বেলেগ হ'ব পাৰে এনে ফৰ্টি নাইন পাৰ্চেণ্ট ধৰি দিয়ে যিমানখন পেপাৰ থাকে তাৰে ট'টেল ওলাই কিনে তাতে ফৰ্টি নাইন পাৰ্চেণ্ট আপুনি পাব লাগিব গোটেইখন মিলি কিনে এভাৰেজ গড় তেতিয়াহে আপুনি এ পি এছ চি বেঞ্চত পাছ কৰিব তেতিয়াহে আপোনাক ইণ্টাৰভিউ দিয়াৰ কাৰণে মাতিব ঠিক আছে এতিয়া কথাটো হ'ল আজিৰ কাৰণে এইখিনি থেংক ইউ ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু কিবা ডাউট থাকিলে কমেণ্ট কৰি দিব ঠিক আছে থেংক ইউ